Namaskar. Prag Focusor and a protibitonolo hobo to hock on iso, shakota. Nibona homosa. Asolute dehor nibona homosa bortoman iniqua hoipurise, je eta podorbabe, hajar hajar luke abidon corre, by eta podorbabe, uburi caipore. Dehor nibono homosa bortoman iniqua hoipurise, jacketman tokar babe, by eta sakurir babe manu, bohire jolugose. Gordwar, hontan pitrimati hokolukeri, bohire jolugose. আৰু বহিৰাজ্যত কিছমানে জি আখা লৈ বহিৰাজ্যলৈ গৈছে হে আখা পূৰণ কৰাত কিছমান কিছু পৰিমাণে সফল হৈছে আৰু কিছমানে বিফল হৈছে বিমুখমুখে ঘৰলৈ উভতিব লগা হৈছে আৰু কেতিয়াবা কিছমানে বহিৰাজ্যতে নিজৰ প্ৰাণ আহুতি দিছে অকাল মৃত্যু খাবতি লব লগা হৈছে কাৰণ বিভিন্ন সময়ত বহিৰাজ্যৰ পৰা আহে অসমীয়া যুৱকৰ মৃত্যুৰ খবৰ দুৰ্ঘটনাত কেতিয়াবা মৃত্যু হয় কেতিয়াবা বাছ বা ট্ৰেইনত কোনোবাই মহতিয়াইত হৈ যায় কোনোবাই গটিয়াই মারে আৰু কেতিয়াবা বিভিন্ন বেমাৰ আচাৰত মৃত্যু হয় অসমীয়া যুৱকৰ আৰু এই খবৰ সাধাৰণতে বৰ্তমান সময়ত হুলভ কাৰণ দৈনিক এনেকুৱা ধৰণৰ খবৰ আহে আৰু এই খবৰবোৰে উন্মোচিত কৰে এখন ছবি যে বৰ্তমান দেশৰ লগতে অসমৰ নিবনুৱা সমস্যা কিমান লগতে দেশৰ অসমৰ নিবনুৱা সমস্যাৰ ক্ষেত্ৰত আৰু এটা কথা ক'ব লাগিব যে অসম চৰকাৰে সময় সময় পাতি অহা কেবাটাও পৰীক্ষাত অসমৰ নিবনুৱা ছবিখন প্ৰকাশ পাইছে কিয়নো অসমৰ যিসমূহ নিযুক্তি পৰীক্ষা সেইহতে কৈ যে নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈ আছে সেই নিযুক্তি পৰীক্ষালৈ চালেও দেখা যায় যে লক্ষ লক্ষ শিক্ষিত যুৱক যুৱতীয়ে এতিয়া সেই এটা চাকৰিৰ বাবে উবুৰি খাই পৰিছে কত আশা বুকুত বান্ধি তেওঁলোকে পৰীক্ষালৈ বুলি ওলাই গৈছে আৰু পৰীক্ষাৰ পৰা ওলাই আহি তেওঁলোকৰ মুখত এটা আশা যে তেওঁলোকে এতিয়া এবাৰ কিবা এটা কৰিব পাৰিব বা পৰীক্ষা ভাল হৈছে এবাৰ তেওঁলোকৰ বাবে এটা আশাৰ বতৰ আহিব হয় অসম চৰকাৰে নিযুক্তি পৰীক্ষা পাতি আছে আৰু নিযুক্তি পৰীক্ষাৰ আজি দ্বিতীয়টো পৰ্যায় প্ৰথম বেলা অৰ্থাৎ পুৱা 9 বজাৰ পৰা 12 বজালৈ স্নাতক পৰ্যায় পৰীক্ষা অনুষ্ঠিত হ'ল আৰু 1.5 বজাৰ পৰা 4:30 বজালৈ কৈ যেটো এইচএছএল অৰ্থাৎ মেট্ৰিক পৰীক্ষা চালক পদৰ বাবে এটা পৰীক্ষা অনুষ্ঠিত হ'ল আৰু দুইটা পৰীক্ষা ইতিমধ্যে সুকলমে পাৰ হৈ গৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থাও আছিল আৰু নিৰাপত্তাৰ ক্ষেত্ৰত এবাৰ কিছু ব্যতিক্ৰম আছিল পূৰ্বৰ যি পৰীক্ষাৰ তুলনাত আৰু যেটো Internet cotton or bihoitu anibolegibo, aji pry hatman bojar pry, jodu pua hosel, sariatman bojar pra, totabu pry hatman bojar pry, internet cotton gra hosel, or sarasai bojalik internet cotton huitakil, or tat internet karu hatot in jihomo phone teoluke bebohar korisil, gotike internet or teolukezi bebohar koribopraka internet teolukor hatot nasil, obese wifi aru kisukisu mobile at internet solia silbulikolo bulnohobo, aru hate or toit mutahi porise, gotike hamokrit porikatu, kenikuakoi gol, kenet honor porikanus titok. সরকারে কি কি ব্যবস্থা আজি হাতত লৈছিলে সামগ্রিক বিষয়টো আজি প্রাগ ফোকাসত কথা পাতিম আৰু প্রাগ ফোকাসত এই সন্দৰ্ভত সবিশেষ বিশ্লেষণ আগবঢ়াবলৈ আমাৰ লগত উপস্থিত আছে সহযোগী সংবাদকর্মী সাকিল আহমেদ সাকিল আহমেদে প্ৰথমে নিবনুৱা সমস্যাৰ পৰা আদি কৰি আজি অনুষ্ঠিত হোৱা পৰীক্ষাটোকে আদি কৰি আৰু শেষত ইয়াৰ পাছতো আৰু এটা পৰীক্ষা আছে এই সামগ্রিক বিষয়টো আমাক দিবলৈ চেষ্টা কৰিব হয় সাকিল হৰি জেতিমতে আপুনি প্ৰথম কথাটো যেতিয়া উল্লেখ কৰিছে নিবনুৱাৰ সমস্যা কথাটো উল্লেখ কৰিছে কিয়নো ইতিমধ্যে অসম চৰকাৰৰ যে নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈ আছে এই নিযুক্তি পৰীক্ষাত আসলতে জিখিনি প্ৰাৰ্থীয়ে আসলতে ইয়াতে পৰীক্ষাত অৱতীৰ্ণ হৈছে আমি যদি আসলতে যিসকল আবেদন কৰিছে সেই আবেদনৰ সংখ্যা যদি আমি সাবলৈ যাও তেতিয়া হলে অসমত যে নিবনুৱা সমস্যাটো এটা ভয়াবহ ৰূপ ধাৰণ কৰিছে সেই কথাটো কিন্তু স্পষ্ট কিয়নো ইতিমধ্যে অসম চৰকাৰে যি বিজ্ঞাপন প্ৰকাশ কৰিছিলে সেই সমগ্ৰ বিজ্ঞাপনৰ পিছত যি তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে বিজ্ঞাপন প্ৰকাশ কৰিছিলে এই তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ চাকৰি বিজ্ঞাপনৰ বিপৰীতে সৰ্বমুঠ 32 লাখ প্ৰাৰ্থীয়ে আবেদন কৰিছে ইয়াৰে যদি মই সংখ্যাকেইটা ভাগ ভাগ কৰি কবলৈ যাওঁ তেতিয়াহ'লে তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ যদি আমি দুটা ভাগত ভাগ কৰোঁ কাৰণ ইতিমধ্যে তৃতীয় বৰ্গৰ যি পৰীক্ষা দুটা পৰ্যায়ত অনুষ্ঠিত হৈ গ'ল ইতিমধ্যে 15 ছেপ্টেম্বৰ তাৰিখে এটা পৰীক্ষা অনুষ্ঠিত হৈ গৈছে আৰু আজি অৰ্থাৎ 29 ছেপ্টেম্বৰ তাৰিখে আৰু এটা পৰীক্ষা অনুষ্ঠিত হৈ গ'ল ইয়াৰে 15 ছেপ্টেম্বৰ তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈছিলে তাতে 11,23,000তকৈ অধিক প্ৰাৰ্থী আছিলে আৰু আজি অৰ্থাৎ 29 ছেপ্টেম্বৰ তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈ গ'ল দুটা পৰ্যায়ত 15 ছেপ্টেম্বৰ তাৰিখে সেয়া আছিলে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ আৰু আজি দুটা পৰ্যায়ত যিহেতু পৰীক্ষা অনুষ্ঠিত হৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে স্নাতক পৰ্যায়ৰ আৰু HSLC অৰ্থাৎ দশম শ্ৰেণী উত্তীৰ্ণ আৰু আজিৰ পৰীক্ষাৰ্থীৰ সংখ্যা হৈছে 7,34,000তকৈ অধিক আৰু এটা পৰীক্ষা অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ পৰীক্ষা যি পৰীক্ষা অনুষ্ঠিত হ'ব অক্টোবৰ মাহৰ 27 তাৰিখে আৰু অক্টোবৰ মাহৰ 27 তাৰিখে প্ৰায় 18 লাখ পৰীক্ষাৰ্থী পৰীক্ষা দিবলৈ বাকী আছে তেতিয়াহ'লে অসমত এতিয়া যি 32 লাখৰ সংখ্যা ইতিমধ্যে আবেদন কৰিছে হয়তো তেওঁলোকৰ হাতত চাকৰি নাই নিবনুৱা কাৰণ চাকৰি সেইজনেই
সংস্থাপনৰ কাৰণে সংস্থাপন বিচাৰে যাৰ ওচৰত সংস্থাপন নাই গতিকে আমি 32 লাখে আবেদন কৰিছে মানে আমি 32 লাখ আমি হিচাপটো আনিব লাগিব বা এটো চিন্তনীয় বিষয় গতিকে সেই নিবনুৱাৰ বিষয়টো আমি পৰৱৰ্তী সময়ত নিশ্চয় আৰু আলোচনা কৰিম এইখিনি আছিলে সংখ্যা যিখিনি মই ইতিমধ্যে উল্লেখ কৰিলোঁ যে 15 ছেপ্টেম্বৰ 11 লাখ হৈছে আজি 7 লাখতকৈ অধিক আৰু 27 অক্টোবৰ তাৰিখে আৰু 18 লাখ প্ৰাৰ্থীয়ে পৰীক্ষাত বহিব আজি যদি আজি পৰীক্ষাটোৰ কথা সুধিব যাওঁ পূৰ্বৰ তুলনাত কিছু ব্যতিক্ৰম বুলি চৰ্চা চলিছে আচলতে কেনেকুৱা কেনেকুৱা ক্ষেত্ৰত ব্যতিক্ৰম হয় পৰীক্ষাৰ ব্যতিক্ৰমী কিয়নো ইয়াত ইয়াৰ পূৰ্বে যেতিয়া 15 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষা অনুষ্ঠিত হৈছিলে 15 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষা অনুষ্ঠিত হওঁতে যিখিনি আচলতে চৰকাৰৰ তৰফৰ পৰা গাইডলাইন জাৰি কৰা হৈছিলে নীতি নিৰ্দেশনা যিখিনি দিয়া হৈছিলে সেইমতে পৰীক্ষাটো অনুষ্ঠিত হৈ যোৱাৰ পিছত কিন্তু আচলতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে সামাজিক মাধ্যমতে হওক বা বিভিন্ন মাধ্যমত আচলতে পৰীক্ষাৰ্থীসকল যিসকলে পৰীক্ষাত বহিছিলে তেওঁলোকে আচলতে আপত্তি কৰিছিলে বিশেষভাৱে এটা কথা সন্মুখলৈ আহিছিলে যে যি নিৰাপত্তাৰ তালাচী চলোৱা পৰীক্ষাৰ্থীসকলক পৰীক্ষা কেন্দ্ৰত সোমাওঁতে যি পৰীক্ষা কৰা হয় তালাচী চলোৱা হৈছিলে কাৰণ ইতিমধ্যে কাৰণ 15 তাৰিখৰ পৰীক্ষাত বা এই পৰীক্ষাটো চৰকাৰে কিছু নিয়ম বান্ধি দিছে যি নিয়মত আচলতে পৰীক্ষাৰ্থীয়ে কি ভিতৰলৈ মানে পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব পাৰিব কি নোৱাৰিব তাৰ সমগ্ৰ বিষয়টো কিন্তু আহিছিলে কিন্তু 15 ছেপ্টেম্বৰ তাৰিখে যেনেকুৱা ধৰণে এই সমগ্ৰ বিষয়টোৱে বিতৰ্কলৈ আহিছিলে তাৰপিছত 15 ছেপ্টেম্বৰ আৰু এটা বিষয় বিতৰ্কত আহিছিলে যে পৰীক্ষা শেষ হৈ যোৱাৰ পিছত দেখা গৈছিলে যে আচলতে প্ৰশ্নকাকত ভাইৰেল হোৱাৰো এটা প্ৰসংগ আহিছিলে গতিকে শেষৰটো পৰীক্ষা অৰ্থাৎ 15 ছেপ্টেম্বৰ তাৰিখে হৈ যোৱা পৰীক্ষাটোত দুটাকৈ বিষয় যথেষ্ট চৰ্চা লাভ কৰিছিলে আৰু এটা বিতৰ্কত সোমাই পৰিছিলে এটা আছিলে তালাচী চলোৱাটো আৰু দ্বিতীয়টো আছিলে প্ৰশ্নকাকত ফাদিল বুলি বিভিন্নজনে দাবী কৰিছিলে কিন্তু মুখ্যমন্ত্ৰীয়ে তাক বেলেগ ধৰণে তাক আচলতে বিশ্লেষণ কৰিছিলে কিন্তু তাৰপিছত এইবাৰৰ পৰীক্ষাত আচলতে অৰ্থাৎ 29 ছেপ্টেম্বৰৰ পৰীক্ষাত চৰকাৰে যি নিয়ম অকণমান সালসলনি কৰিলে এই ক্ষেত্ৰত আচলতে কিছু শিথিলতা আনিছিলে শিথিলতা মানে আচলতে তেওঁলোকে পূৰ্বতে যেতিয়া 15 ছেপ্টেম্বৰত যিসকল প্ৰাৰ্থীয়ে জোতা পিন্ধি গৈছিলে তেওঁলোকক জোতা খুলি পেলাই চেক কৰা হৈছিলে এইবাৰ কিন্তু আচলতে জোতাৰ সলনি চেণ্ডেল পিন্ধি যাবলৈ পৰামৰ্শ দিয়া হৈছিলে আৰু বিশেষকৈ প্ৰতিগৰাকী প্ৰাৰ্থীকে দীঘল হাতৰ চোলা নিপিন্ধি চুটি হাতৰ চোলা পিন্ধিবলৈ আহ্বান জনোৱা হৈছিলে পূৰ্বৰ পৰীক্ষাত পানী বটল পৰ্যন্ত নিবলৈ দিয়া হোৱা নাছিলে এইবাৰৰ পৰীক্ষাত কিন্তু আচলতে লেভেল নথকা পানী বটল নিবলৈ দিয়া হৈছে ইয়াৰ উপৰিও এডমিট কাৰ্ড তাৰপিছত এটাকৈ পৰিচয় পত্ৰ কলম আদি কৰি যিখিনি বস্তু নিব লাগে বাহিৰা কোনো কাগজ নিবলৈ দিয়া নাই তেনে ক্ষেত্ৰত কিন্তু আজিৰ দিনটোত পৰীক্ষা শেষ হোৱাৰ পিছত কোনো ধৰণৰ বিতৰ্কিত তেনেকুৱা কোনো ধৰণৰ কথা এই মুহূৰ্তলৈকে ওলোৱা নাই আজি যি পৰীক্ষা অনুষ্ঠিত হৈছে এই পৰীক্ষাত আচলতে মই যদি অকণমান পৰিসংখ্যাটো ক'বলৈ যাওঁ মুঠ পদৰ সংখ্যা 4473 মানে সৰ্বমুঠ দিনটোৰ মানে সৰ্বমুঠ দিনটোৰ যদি কওঁ ইয়াৰে দুটা ভাগত যিহেতু ভাগ আছে ইয়াৰে আচলতে স্নাতক পৰ্যায়ৰ পদৰ সংখ্যা হৈছে 4055 আৰু যি HS চালক পদৰ কাৰণে যি দশম শ্ৰেণী উত্তীৰ্ণ তাৰে 418 ইয়াৰে স্নাতক পৰ্যায়ৰ যি 4055 পদৰ কাৰণে প্ৰাৰ্থী আছিলে আজিৰ পৰীক্ষাটোত 529,89 আৰু চালক পদৰ কাৰণে যি 418 পদ তাৰ বিপৰীতে প্ৰাৰ্থীৰ সংখ্যা আছিলে 2,04,91 অৰ্থাৎ টোটেল মিলাই পেলাই যদি আমি কওঁ আজিৰ দিনটোত অসমত 7,34,080 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছে সৰ্বমুঠ পৰীক্ষা কেন্দ্ৰ আছিলে 822 আৰু জিলা কভাৰ কৰা হৈছিলে মানে যিসমূহ জিলাত পৰীক্ষা কেন্দ্ৰ পতা হৈছিলে কিছুমান জিলাত পৰীক্ষা কেন্দ্ৰ নাছিলে 27খন জিলাত পৰীক্ষা কেন্দ্ৰ আছিলে আৰু ইয়াকে লৈ আজি এই ৰাতিপুৱা 9 বজাৰ পৰা ই হৈছিলে এই গোটেইখিনি ঠিকে আছে আজিলৈকে আজি এতিয়ালৈকে আমি যেতিয়ালৈকে প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ তেতিয়ালৈকে কোনো বিতৰ্কৰ খবৰ এই মুহূৰ্তলৈকে সামাজিক মাধ্যমে হওক বা সংবাদ মাধ্যমত তেতিয়ালৈকে অহা নাই কিন্তু এই সমগ্ৰ পৰীক্ষা প্ৰক্ৰিয়াটোক লৈ পেলাই পৰীক্ষাৰ্থীসকলৰ বাদে বাহিৰত অকণমান এটা বিশেষ বিষয় আলোচনা হৈ আছে সেয়া হৈছে ইণ্টাৰনেট কৰ্তন কাৰণ বৰ্তমান যি সময় ডিজিটেল যুগ বুলি আমি ইতিমধ্যে যিহেতু কওঁ বা ভাৰত চৰকাৰেও ডিজিটেল ইণ্ডিয়া বা বিভিন্ন ধৰণৰ আঁচনিসমূহ আছে তেনে ক্ষেত্ৰত বিশেষ উল্লেখনীয় আচলতে বিষয়টো হ'ল যে অনলাইন ট্ৰানজেকশ্যনেই হওক বা অনলাইন পদ্ধতিৰে কৰা বিভিন্ন কাম কাজ কাৰণ বৰ্তমান সময়ত এনেকুৱা বিভিন্ন ব্যৱসায় আছে যি ব্যৱসায়সমূহ আচলতে অনলাইন পদ্ধতিৰ ওপৰতে নিৰ্ভৰশীল আৰু আমি যদি মোবাইল ইণ্টাৰনেটৰ কথাটো ক'বলৈ যাওঁ মোবাইল ইণ্টাৰনেট ৱাইফাইৰ জৰিয়তে যিসকলে ব্যৱহাৰ কৰে সেইটো হয়তো ঘৰৰ ভিতৰত কাৰ্যালয়ৰ ভিতৰত বা নিজৰ কৰ্মক্ষেত্ৰত কৰে কিন্তু বাহিৰত যিসকলে গৈ পেলাই ইউজ কৰে ইণ্টাৰনেট সেইসকলে 99% আচলতে মোবাইল ইণ্টাৰনেট ইউজ কৰে তেনে ক্ষেত্ৰত ৰাতিপুৱা 9 বজাৰ পৰা যদিও বা 8:30 পৰা কোৱা হৈছিলে কিন্তু তাৰ বহুত আগৰে পৰা কিন্তু ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিলে প্ৰায় ক'ব গ'লে 8-9 ঘণ্টা এটা সম্পূৰ্ণ কৰ্মদিনত যদিও বা ছানডে বিজনেছ হ'লেও দেওবাৰ হ'লেও বিজনেছ ব্যৱসায় বাণিজ্য কিন্তু চলি থাকে দেওবাৰ হ'লে বিজনেছ আচলতে বন্ধ নাথাকে তেনে ক্ষেত্ৰত দিনটোৰ মূল সময়খিনিত এনেকুৱা ধৰণে ইণ্টাৰনেট কৰ্তন কৰাটোক লৈ পেলাই আচলতে বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে ইয়াৰ ক্ষেত্ৰত যে
লাখ নহয় কোটি কোটি টকাৰ ঘৰত যে আচলতে লোকচানৰ সন্মুখীন হৈ আছে বা এয়া যে ৰাজ্যৰ অৰ্থনীতিৰ ওপৰত আচলতে প্ৰভাৱ পেলাব সেই কথাটো কিন্তু বিজ্ঞজনে আচলতে সমালোচনা কৰিছে বিভিন্নজনে ব্যৱসায়ীসকলে হওক বা বিভিন্নজনে এই কথাটো উল্লেখ কৰিছে আমি গুৱাহাটীত যদি চাবলৈ যাওঁ বিশেষভাৱে কেব চাৰ্ভিচ ফুড ডেলিভাৰী চাৰ্ভিচ বা আন আন যি অনলাইন পদ্ধতিৰ জৰিয়তে যিসকলে জীৱিকা পৰিয়াল পোহপাল দিয়ে তেওঁলোকে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকৰ যে দিনটোৰ তেওঁলোকৰ হাজিৰাটো তেওঁলোকে নাপালে পৰিয়ালটোৰ কথাটো তেওঁলোকে উল্লেখ কৰিছে গতিকে ইণ্টাৰনেট কৰ্তনৰ বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু এইখিনিতে মই আৰু এটা কথা উল্লেখ কৰিব বিচাৰিম ইতিমধ্যে ঝাৰখণ্ডত কিন্তু ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত প্ৰদান কৰি থৈছে যে যদি কিবা কাৰণত ইণ্টাৰনেট কৰ্তন কৰিবলগীয়া হ'ব লাগে হ'ব পৰিস্থিতি হয় তেতিয়াহ'লে উচ্চ ন্যায়ালয়ৰ আচলতে নিৰ্দেশনা লাগিব তেনেক্ষেত্ৰত অসমত পৰৱৰ্তী সময়ত কি হয় সেইটো পৰৱৰ্তী সময়ৰ কথা আৰু কিন্তু আজিৰ দিনটোত ইণ্টাৰনেট কৰ্তন কৰা হৈছে কিন্তু ঠাই বিশেষে কিছুমান ঠাইত কিন্তু মোবাইলত ইণ্টাৰনেট চলি থকাও দেখিবলৈ পোৱা গৈছে ইণ্টাৰনেট কৰ্তনটো এটা সময় উপযোগী বা বিভিন্ন সময়ত আলোচিত বা বিতৰ্কলৈ ঠেলি দিয়া এটা প্ৰসংগ এইখিনিতে আপোনাৰ পৰা আন এটা প্ৰসংগ বিষয়ে জানিব বিচাৰিম যিহেতু আৰু এটা পৰীক্ষা আছে পৰীক্ষা আৰু এটা হ'বলৈ গৈ আছে আৰু সেইটো চতুৰ্থ বৰ্গৰ সেই পৰীক্ষাটোৰ সন্দৰ্ভত আপুনি কি তথ্য দিব 27 অক্টোবৰ তাৰিখে চতুৰ্থ বৰ্গৰ কিয়নো ইতিমধ্যে যিহেতু তৃতীয় বৰ্গৰ কাৰণে অসম চৰকাৰে যি বিজ্ঞাপন দিছিলে তাতে দুটা কেটেগৰী আছিলে দুটা কেটেগৰী এটা হ'ল থাৰ্ড গ্ৰেড এটা হ'ল ফৰ্থ গ্ৰেড অৰ্থাৎ তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গ তৃতীয় বৰ্গৰ পৰীক্ষা ইতিমধ্যে দুটা পৰ্যায়ত হৈ গ'ল 15 ছেপ্টেম্বৰ আৰু 29 ছেপ্টেম্বৰ তাৰিখে এতিয়া পৰৱৰ্তী পৰীক্ষা আছে চতুৰ্থ বৰ্গৰ কাৰণে চতুৰ্থ বৰ্গত প্ৰায় 18 লাখতকৈ অধিক প্ৰাৰ্থী আছে আৰু সেই পৰীক্ষা অনুষ্ঠিত হ'ব 27 অক্টোবৰ তাৰিখে আৰু 27 অক্টোবৰ তাৰিখে আজিৰ নিচিনাকৈ আজি অৰ্থাৎ 29 ছেপ্টেম্বৰ তাৰিখে যেনেকুৱাকৈ দিনত দুটা ভাগত পৰীক্ষা অনুষ্ঠিত হ'ল 9 বজাৰ পৰা আৰু 1:30 বজাৰ পৰা 27 অক্টোবৰ তাৰিখেও কিন্তু দুবেলা পৰীক্ষা আছে গতিকে হয়তো 27 অক্টোবৰ তাৰিখেও যিহেতু এই দুটা পৰীক্ষাত ইণ্টাৰনেট কৰ্তন কৰা হ'ল গতিকে সেই পৰীক্ষাটো ইণ্টাৰনেট কৰ্তন কৰা হ'ব পাৰে কিন্তু চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে বা কি ধৰণৰ আচলতে তেওঁ চৰকাৰে যিটো কথা উল্লেখ কৰিছে যে সম্পূৰ্ণ স্বচ্ছ নিকা আৰু যাতে যোগ্যতাৰ ভিত্তিত মানে যিজনে প্ৰাপ্য কোনো অসতোপায় অৱলম্বন নকৰাকৈ চাকৰিটো পাওক এই কথা চৰকাৰে উল্লেখ কৰিছে তাৰ বিপৰীতে কিন্তু চৰকাৰে এইবাৰ আইনো আনিছে যদি কোনোবা ব্যক্তিয়ে অসতোপায় অৱলম্বন কৰে তেতিয়াহ'লে তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিছে যদি কোনোবা প্ৰাৰ্থীয়ে আচলতে অসতোপায় অৱলম্বন কৰে তেতিয়াহ'লে তেওঁলোকক 3 বছৰৰ পৰা 10 বছৰলৈকে কাৰাদণ্ড 1 কোটি টকাৰ পৰা 10 কোটি টকালৈকে জৰিমনা হ'ব পাৰে কোনোবা যদি পৰীক্ষাৰ লগত জড়িত ব্যক্তি যদি এই অসতোপায় অৱলম্বন কৰে তেতিয়াহ'লে অসম চৰকাৰে যি আইন আনিছে তাৰ আওতালৈ তেওঁলোকে আহিব তেওঁলোকৰ সম্পূৰ্ণ সা সম্পত্তি বাজেয়াপ্ত হ'ব পাৰে কোনোবা পৰীক্ষা যিসকলক দায়িত্ব দিয়া হৈছে যি পৰীক্ষা ব্যৱস্থাপনা কৰিছে তেওঁলোককো আচলতে এই আইনৰ আওতালৈ অনা হ'ব বা কোনোবা প্ৰাৰ্থীয়ে ইমান কঠোৰ কৰিছে যে কোনোবা প্ৰাৰ্থীয়ে যদি মই ইতিমধ্যে ক'লোঁ যে জেলৰ কথাটো আছে তেওঁলোকৰ কাৰাদণ্ডৰ কথা আছে জৰিমনাৰ কথা আছে লগে লগে তেওঁলোকে অহা 2 বছৰলৈকে আচলতে পৰীক্ষাই দিব নোৱাৰিব এনেকুৱা ধৰণৰ কঠোৰ কৰা হৈছে তাৰপিছত আচলতে মোবাইল ফোন পৰীক্ষা কেন্দ্ৰলৈ নিবলৈ নিদিয়াটো তাৰপিছত ইণ্টাৰনেট কৰ্তনটো এইটো বহুতে আচলতে এইটোক পজিটিভলি লৈছে তাৰ লগে লগে কিন্তু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ক্ষেত্ৰত বিভিন্নজনে এইটোক সমালোচনা কৰিছে আৰু গঠনমূলক সমালোচনা চৰকাৰকো আহ্বান জনাইছে যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি পেলাই যাতে ইণ্টাৰনেট কৰ্তন নকৰাকৈ যদি কৰা যায় তেনেক্ষেত্ৰত 27 অক্টোবৰ তাৰিখে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে কাৰণ সমগ্ৰ দিনটো ইণ্টাৰনেট বন্ধ হৈ থাকিলে ৰাজ্যখনৰ অৰ্থনীতিৰ ওপৰত আচলতে প্ৰভাৱ পৰে বা বিভিন্ন ক্ষেত্ৰত কাৰণ বৰ্তমান অনলাইনৰ জৰিয়তে বহুত কাম সম্পন্ন হয় প্ৰতিটো কাৰ্যালয়তে হওক বা প্ৰতিটো মানুহৰ আজি জীৱন যাপনৰ ক্ষেত্ৰতে হওক বা বিভিন্নজনে কেব বুক কৰি এখন ঠাইৰ পৰা আনখন ঠাইলৈ যায় পৰীক্ষাৰ্থীসকলে আচলতে গুৱাহাটী মহানগৰৰ ভিতৰত আচলতে তেওঁলোকে কেব লৈ পেলাই পৰীক্ষা দিবলৈ যাওঁতেও তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া আমি বিভিন্ন স্থানত দেখিছোঁ তেনেক্ষেত্ৰত চৰকাৰে 27 অক্টোবৰৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰে কাৰণ 18 লাখ পৰীক্ষাৰ্থী আছে যথেষ্ট ডাঙৰ সংখ্যা দুবেলাকৈ পৰীক্ষা হ'ব তেনেক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা কৰে সেয়াও কিন্তু আচলতে এটা যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় হ'ব ৰিজা হয় নিশ্চয়কৈ সামগ্ৰিক বিষয়টো বা পৰীক্ষা সন্দৰ্ভত যিসমূহ তথ্য ইতিমধ্যে আপোনালোকক দিব লাগে বুলি আমি ভাবোঁ বা দিবলগীয়া সামগ্ৰিক তথ্যসমূহ অৱগত কৰিলে সংবাদকৰ্মী শাকিল আহমেদে নিশ্চয়কৈ এতিয়া এনেদৰে পৰীক্ষাটোৰ সন্দৰ্ভত বিভিন্ন ধৰণৰ চৰ্চা অব্যাহত আছে আমাৰ প্ৰশ্ন আচলতে তেওঁলোকলৈ আপুনি এগৰাকী শিক্ষা পৰীক্ষাৰ্থী নেকি আজি দিনটোত বা পূৰ্বে আপুনি এগৰাকী পৰীক্ষাৰ্থী হিচাপে পৰীক্ষালৈ গৈছিলে নেকি আপুনি চৰকাৰৰ সামগ্ৰিক ব্যৱস্থা বা পৰীক্ষাক লৈ আপোনাৰ মতামত আমাক জনাব পাৰে দ্বিতীয়তে আপুনি যদি এগৰাকী বা পৰীক্ষাৰ্থীৰ পিতৃ মাতৃ বা অভিভাৱক তেওঁলোক তেন্তে আপোনাৰো যিসমূহ মতামত বা সন্তানক লৈ বা চৰকাৰৰ যি পদ্ধতি এই সন্দৰ্ভত আপোনালোকৰ মতামত জনাব পাৰে লগতে আপুনি যদি এগৰাকী ব্যৱসায় বাণিজ্যৰ লগত জড়িত ব্যক্তি গতিকে আপোনালোকৰ ইণ্টাৰনেট কৰ্তনক লৈ কি ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ল বা কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'ল পৰৱৰ্তী সময়ত চৰকাৰে আচলতে কেনেকুৱা ব্যৱস্থা হাতত লোৱাটো বিচাৰে এই সন্দৰ্ভতো আপোনালোকৰ মতামত জনাব পাৰে
আমাৰ কমেন্ট বক্সত কাৰণ আপোনালোকৰ মতামতে পৰৱৰ্তী সময়ত বিভিন্ন ধৰণৰ ক্ষেত্ৰত বা বিভিন্ন ধৰণৰ ইতিয়াও যদি কিছমান আখুৱা আছে আখুৱা সমূহ দূৰ কৰাত সহায় হ'ব বুলি সকলো আশাবাদী গতিকে আপোনালোকৰ মতামত জনাওক বিভিন্ন ধৰণৰ বাবাতৰি লৈ আহিম পৰৱৰ্তী বাবাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল